যথেষ্ট ইয়াত বৃদ্ধি পাইছে ধুমুহা আৰু এই মুহূৰ্তত যথেষ্ট যথেষ্ট ধুমুহা বৃদ্ধি পাইছে আৰু দেখাইছোঁ বতাহে এক প্ৰকাৰে সকলোবিলাক নিঃশেষ কৰি পেলাইছে এই মুহূৰ্তত মোৰ ইয়াত ছাতি এয়া অৱস্থা যথেষ্ট আমি নিৰাপদ স্থানত অৱস্থান কৰি কিন্তু বাতৰি সংগ্ৰহ কৰি আছোঁ আৰু মোৰ সঠিক ঠক পুনৰ দেখাবলৈ অনুৰোধ কৰিছোঁ এয়া দৃশ্য গহপুৰতো ইতিমধ্যে ঘূৰ্ণী বতাহ ৰিমলৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে লগত এজাক বৰষুণ আহিছে আৰু ইতিমধ্যে গহপুৰৰ বিভিন্ন প্ৰান্তত বিদ্যুৎ যোগান বিচ্ছিন্ন হৈ পৰিছে ঘৰ দুৱাৰ বহু লোকৰে ৰিমল বতাহৰ ফলত যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে আৰু ইতিমধ্যে সকলো ঘোৰাঘৰি সোমাইছে লোক কাৰণ যথেষ্ট বতাহ ধুমুহা আৰু মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তটো তীব্ৰ বেগত ধুমুহা বলি আছে আৰু ইতিমধ্যে গছৰ গছ ভাঙি চিঙি এফালৰ পৰা শেষ হৈ গৈছে ৰাস্তা ব্লক হৈ পৰিছে বিভিন্ন ঠাইত আৰু এই মুহূৰ্তটোৰ প্ৰচণ্ড জোৰেৰে ধুমুহা বলি থকা পৰিলক্ষিত হৈছে মোৰ সতীৰ্থই সকলোবিলাক দৃশ্য দেখাই আছে আৰু যথেষ্ট ধুমুহা আৰু বহু লোক এতিয়া যথেষ্ট ক্ষয় ক্ষতি হৈছে আৰু সকলো ঘৰৰ ভিতৰত সোমোৱা পৰিলক্ষিত হৈছে আৰু মোৰ মই এই মুহূৰ্তত দেখাই আছোঁ গহপুৰৰ বালিজান বিলতীয়াৰ পৰা এই দৃশ্য আৰু কাৰণ তীব্ৰ বতাহ মোৰ সতীৰ্থই পুনৰ দেখাইছে আৰু আমি স্থানীয় লোকৰ লগতো কথা পাতিম তেওঁলোককে ঘৰৰ ভিতৰত বৰ্তমান আশ্ৰয় লৈ থাকিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে বহু ক্ষয় ক্ষতি হৈছে অকণমান আগবাঢ়ি আহিব কেনেকুৱা ক্ষয় ক্ষতি হৈছে গোটেই গহপুৰত আমাৰ গহপুৰত যথেষ্ট ক্ষয় ক্ষতি হৈছে আমি আতংকিত হৈ ভিতৰত সোমাই থাকিবলগীয়া হৈছে আমাৰ টিংপাত উৰুৱাই নিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ পৰি আমাৰ বিদ্যুতৰ খুটা ভাঙি পেলাই আমি প্ৰথমতে বিচনাৰ তলত পৰ্যন্ত সোমাবলগীয়া হৈছে আমি ল'ৰা ছোৱালীলৈ আমি আতংকিত হৈছোঁ নিশ্চয় প্ৰতিজন আচলতে আতংকিত হৈ পৰিছে কাৰণ হ'বলগীয়া কথাই আৰু ইতিমধ্যে গহপুৰৰ গোপালপুৰত ইলেক্ট্ৰিকাৰ প'ষ্ট পৰি এখন টমটমৰ এজন চালক গুৰুতৰভাৱে আহত হৈছে তাত থকা দুগৰাকী লোক আহত হৈছে আৰু গহপুৰ কঠাই চুকত এটা পৰিয়ালৰ প্ৰকাণ্ড গছপৰি এখন গাড়ীৰ ওপৰত সৰি পৰে তাৰ পাছতে কিন্তু যথেষ্ট চিন্তিত হৈ পৰে সকলো গহপুৰীয়া ৰাইজ আৰু এই মুহূৰ্ততো কিন্তু ৰিমলৰ প্ৰভাৱ পৰি আছে আৰু বৰষুণ আহি আছে লগত ৰাস্তা ঘাট সকলোবিলাকতে গছ বাগৰি পৰিছে ইতিমধ্যে কিছু কিছু স্থানত যাতায়াত স্তব্ধ হৈ পৰিছে ঘৰৰ টিন পাত উৰুৱাইছে বহু ক্ষয় ক্ষতি হৈছে আৰু আমি যদি কওঁ গহপুৰ দক্ষিণাঞ্চললৈ চাওঁ য'ত মিচিং জনগোষ্ঠীয় লোকসকলে বাস কৰে তাতো এফালৰ পৰা ঘৰ দুৱাৰ নিশেধ হৈ পৰিছে গহপুৰৰ উত্তৰ পাৰাটো একেই অৱস্থা সকলো ৰাইজৰ মা মাথো দুৰ্দশাৰে ভৰি পৰিছে কি কৰিব কি নকৰিব আৰু এটা কথা উল্লেখনীয় কথা হ'ল যে একেৰাহে আহি আছে এই মুহূৰ্তটো আহি আছে একেৰাহে এটা ছেকেণ্ডৰ বাবেও ৰিমলৰ প্ৰভাৱ ইয়াত ধুমুহাৰ প্ৰভাৱ কিন্তু কমা নাই ধুমুহাৰ প্ৰভাৱ সময়ে সময়ে বৃদ্ধি পাই গৈহে আছে আৰু এই মুহূৰ্তটো পুনৰ সতীৰ্থ হৈ দেখাব এটি পথৰ দৃশ্য এনেদৰে সকলোবিলাক গছ গছনি ভাঙি পৰিছে আৰু আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এই মুহূৰ্তত দৃশ্য দেখাই আছোঁ আচলতে সকলো চিন্তিত আৰু শংকিত হৈ পৰা পৰিলক্ষিত হৈছে বহু ক্ষয় ক্ষতি হৈছে লোকসকলৰ কিছু কিছু লোকৰ যিসমূহ ঘৰ আছিল টিনপাত উৰুৱাই নিছে কিছু কিছু লোকৰ ব্যৱসায় বাণিজ্য প্ৰতিষ্ঠান উৰুৱাই নিছে ব্ৰইলাৰ ফাৰ্মকে ধৰি গাহৰি ফাৰ্মৰ যিবিলাক ঘৰ আছিল সকলোবিলাক ভাঙি চুৰ মাৰ হৈছে আৰু ইতিমধ্যে মই কৈছোঁৱেই যে গহপুৰৰ গোপালপুৰত এই ধুমুহাৰ ফলত যথেষ্ট ক্ষয় ক্ষতি হৈছে আৰু মোৰ সতীৰ্থ এই মুহূৰ্তত দেখাই আছে এই মুহূৰ্ততো কিন্তু ঘূৰ্ণী বতাহ ৰিমলৰ প্ৰভাৱ পৰি থকা পৰিলক্ষিত হৈছে যথেষ্ট যথেষ্ট ইয়াত বৃদ্ধি পাইছে ধুমুহা আৰু এই মুহূৰ্তত যথেষ্ট যথেষ্ট ধুমুহা বৃদ্ধি পাইছে আৰু দেখাইছোঁ বতাহে এক প্ৰকাৰে সকলোবিলাক নিশেষ কৰি পেলাইছে এই মুহূৰ্তত মোৰ ইয়াত ছাতি এয়া অৱস্থা যথেষ্ট আমি নিৰাপদ স্থানত অৱস্থান কৰি কিন্তু বাতৰি সংগ্ৰহ কৰি আছোঁ আৰু মোৰ সঠিক থক পুনৰ দেখাবলৈ অনুৰোধ কৰিছোঁ এয়া দৃশ্য এনেদৰে কিন্তু এক প্ৰকাৰৰ তাণ্ডৱৰ সৃষ্টি কৰিছে ধুমুহাই আৰু বহুত ঠাইত ইতিমধ্যে বাট পথ বন্ধ হৈ পৰিছে বিদ্যুৎ বিচ্ছিন্ন হৈ পৰিছে বিদ্যুতৰ খুটা উঘালি পৰিছে এক প্ৰকাৰৰ অসহায় আৰু নিৰূপায় হৈ পৰা পৰিলক্ষিত হৈছে প্ৰতিগৰাকী লোক সকলো ঘৰৰ ভিতৰত নিৰাপদে আশ্ৰয় লৈ আছে আৰু আমিও নিৰাপদ স্থানত অবস্থান করে নিউজ এইটিন অসম নর্থ ই্টর দর্শক সকল বর্তমান গহপুরের পরিস্থিতি আমি দেখাই আছো আর এনেদরে গহপুরের বিভিন্ন প্রান্ত কিন্তু রাইজর এক প্রকারর নাজল নাথল অবস্থার সৃষ্টি হয়েছে